Namaskar, Kuprovat, Apuni Saise, News 18 Assam Northeast, Air Good Morning 18, Mojoyanta Madhav Goswami. দেখৰ নতুন ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হল দ্ৰপদী মুৰ্মু দেখৰ প্ৰথম গৰাকী আদিবাসী মহিলা ৰূপে ৰাষ্ট্ৰপতি ৰূপে নিৰ্বাচিত হল দ্ৰপদী মুৰ্মু দেখৰ দ্বিতীয় গৰাকী মহিলা ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মু দেখৰ পঞ্চদশ ৰাষ্ট্ৰপতি নিৰ্বাচনত বৃহৎ জয় সাব্যস্ত কৰিলে দ্ৰপদী মুৰ্মুৱে ৰামনাথ কোবিন্দৰ উত্তৰখুৰী হ'ব দ্ৰপদী মুৰ্মু দ্ৰপদী মুৰ্মুৱে লাভ কৰা ভোটৰ মূল্য হল 5,77,777টা যশৱন্ত সিনহাই লাভ কৰা ভোটৰ মূল্য হল 2,61,62টা দ্ৰপদী মুৰ্মুৱে লাভ কৰিলে 2,161টা ভোট আনহাতে যশৱন্ত সিনহাই লাভ কৰিলে 1,058টা ভোট অসমৰ 22 গৰাকী বিৰোধী বিধায়কে ক্ৰছ ভোটিং কৰাৰ তথ্য পোহৰলৈ আহিছে কালি ফলাফল ঘোষণা কৰা হল পঞ্চদশ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ আৰু তাৰ পিছতে দেশৰ সৰ্বোচ্চ সাংবিধানিক পদ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হল দেশৰ প্ৰথম গৰাকী আদিবাসী মহিলা দ্ৰপদী মুৰ্মু আৰু দ্ৰপদী মুৰ্মু হল দেশৰ দ্বিতীয় গৰাকী মহিলা ৰাষ্ট্ৰপতি আৰু দ্ৰপদী মুৰ্মু হল সবাতোকৈ কম বয়সীয়া ৰাষ্ট্ৰপতি অর্থাৎ স্বাধীনতাৰ পিছত জন্ম লাভ কৰা প্ৰথম গৰাকী ৰাষ্ট্ৰপতি হল দ্ৰপদী মুৰ্মু এক বৃহৎ ব্যৱধানত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন্ত সিনহাৰ এক বৃহৎ ব্যৱধানত পৰাস্ত কৰি বিজয় সাব্যস্ত কৰিলে দ্ৰপদী মুৰ্মুৱে আমি পুনৰ জনাইছো দ্ৰপদী মুৰ্মুৱে লাভ কৰা ভোটৰ সংখ্যা হল 2,161টা আনহাতে যশৱন্ত সিনহাই লাভ কৰা ভোটৰ সংখ্যা হল 1,058টা আৰু দ্ৰপদী মুৰ্মুৰ বিজয় সাব্যস্ত কৰাৰ পাছতে সমগ্র দেশজুৰি আনন্দ উৎসৱ বিজয় উৎসৱ পালন কৰিছে বিজেপিৰ কৰ্মকৰ্তা তথা বিজেপি শিবিৰে দ্ৰপদী মুৰ্মুক অভিনন্দন জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্ৰপদী মুৰ্মুক অভিনন্দন জ্ঞাপন কৰিছে বিজেপিৰ নেতা মন্ত্ৰী সকলোৱে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অভিনন্দন জ্ঞাপন কৰে দ্ৰপদী মুৰ্মুক আৰু দেশৰ দ্বিতীয় গৰাকী মহিলা ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হল দ্ৰপদী মুৰ্মু দেশৰ পঞ্চদশ ৰাষ্ট্ৰপতি নিৰ্বাচনত বৃহৎ জয় সাব্যস্ত কৰি দেশৰ সৰ্বোচ্চ সাংবিধানিক পদত অধিষ্ঠিত হল দ্ৰপদী মুৰ্মু আমি পুনৰ জনাইছো দ্ৰপদী মুৰ্মুৱে লাভ কৰা ভোটৰ মূল্য হল 5,77,777টা যশৱন্ত সিনহাই লাভ কৰা ভোটৰ মূল্য হল 2,61,62টা অৰ্থাৎ 64% ভোট লাভ কৰি বিজয় সাব্যস্ত কৰিলে দ্ৰপদী মুৰ্মুৱে ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মিত্ৰজোঁটে ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে আগবঢ়োৱা আদিবাসী নেত্ৰী দ্ৰপদী মুৰ্মুৰ আছে এক অতি দীঘলীয়া আৰু কঠিন যাত্ৰা 1958 চনৰ 20 জুনত উৰিষ্যাৰ ময়ূৰভঞ্জ জিলাৰ বাইদপুচি গাঁৱত জন্মগ্ৰহণ কৰা দ্ৰপদী মুৰ্মু জনজাতীয় সন্থাল পৰিয়ালৰ অন্তৰ্গত তেওঁৰ পিতৃৰ নাম হৈছে বীৰচি নাৰায়ণ টুডু স্বামীৰ মৃত্যুৰ পিছত হেৰুৱাইছিল দুই পুত্ৰক দ্ৰপদী মুৰ্মুৱে শ্যাম চৰণ মুৰ্মুৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল আৰু তেওঁলোকৰ 3 সন্তান আছিল কিন্তু দ্ৰপদী মুৰ্মুৰ ব্যক্তিগত জীৱন অত্যন্ত ট্ৰেজেডিৰে ভৰা আৰু তেওঁৰ স্বামী আৰু দুই পুত্ৰ অগা পিছাকৈ হেৰুৱাবলগীয়া হৈছিল তেওঁৰ কন্যা তিশ্ৰীৰ বিবাহ হৈছে গণেশ হেমব্ৰমৰ সৈতে এসময়ত জলসিঞ্চন বিভাগৰ কনিষ্ঠ সহায়কৰ কাম কৰিছিল দ্ৰপদী মুৰ্মুৱে কাউন্সিলাৰ হিচাপে ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল প্ৰায় 2.5 দশকজোৰা এটা ৰাজনৈতিক পৰিক্ৰমা আৰু এই ৰাজনৈতিক পৰিক্ৰমাৰ পাতনি মেলিছিল ৰাজনীতিৰ তৃণমূল পৰ্যায় যাক কোৱা হয় পঞ্চায়ত ৰাজনীতিৰ তৃণমূল পৰ্যায়ৰ পৰাই এই ৰাজনৈতিক পৰিক্ৰমা আৰম্ভ কৰিছিল আৰু এই 2.5 দশকজোৰা এটা দীঘলীয়া ৰাজনীতিৰ পৰিক্ৰমা আৰু এতিয়াৰে পৰা ৰাজনীতিৰ পৰিক্ৰমাৰ দ্বিতীয় ইনিংছ আৰম্ভ কৰিব দ্ৰপদী মুৰ্মুৱে ৰায়চিনা হিলছৰ পৰা হয় আমি পুনৰ জনাইছো কাউন্সিলাৰ হিচাপে ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল দ্ৰপদী মুৰ্মুৱে শ্ৰেষ্ঠ বিধায়ক নীলকান্ত বঁটাও লাভ কৰিছিল তেওঁ 2007 চনত উৰিষ্যা বিধানসভাই দ্ৰপদী মুৰ্মুক বছৰৰ শ্ৰেষ্ঠ বিধায়কৰ নীলকণ্ঠ বঁটা প্ৰদান কৰিছিল তেওঁ উৰিষ্যা চৰকাৰৰ পৰিবহণ বাণিজ্য মীন আৰু পশুপালনৰ দৰে মন্ত্ৰণালয়সমূহ চম্ভালাৰ অভিজ্ঞতাৰে পুষ্ট বিজেপি সংগঠনৰ বহু গুৰুত্বপূৰ্ণ পদো তেওঁ চম্ভালিছে ঝাৰখণ্ডৰ প্ৰথমগৰাকী মহিলা ৰাজ্যপাল হোৱাৰ বাবেও গৌৰৱৰ ধ্বজাবাহক তেওঁ এনেকুৱা এটা দীঘলীয়া ৰাজনৈতিক পৰিক্ৰমা সামৰি ৰাজনীতিৰ দ্বিতীয় ইনিংছ তেওঁ আৰম্ভ কৰিব ৰায়চিনা হিলৰ পৰা দেশৰ পঞ্চদশ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হল দেশৰ দ্বিতীয় গৰাকী মহিলা ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হল আৰু দেশৰ কনিষ্ঠ অৰ্থাৎ কম বয়সীয়া ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে আৰু দ্ৰপদী মুৰ্মুৱে হল স্বাধীনতাৰ পিছত জন্ম লাভ কৰা প্ৰথমগৰাকী ৰাষ্ট্ৰপতি দেশৰ প্ৰথমগৰাকী আদিবাসী মহিলা যি দেশৰ সাংবিধানিক পদ অলংকৃত কৰিছে
25 জুলাইত শপথ গ্রহণ করিব রাষ্ট্রপতি রূপে দ্রৌপদী মুর্মুয়ে শপথ বাক্য পাঠ করাব উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধীশে দ্রৌপদী মুর্মুয়ে জয়লাভ করার লগে অভিনন্দন জ্ঞাপন করেছে আর মুখ্যমন্ত্রী মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ও অভিনন্দন জ্ঞাপন করেছে দ্রৌপদী মুর্মুক ঐতিহাসিক মুহূর্তত দ্রৌপদী মুর্মু ডাঙরিয়ানীক অসমবাসী রাইজর হয়ে শুভেচ্ছা জানাইছো আর এনে এগারী মহিলা নেত্রীক ভারতের রাষ্ট্রপতি পদর পথত বিজয়ী করার বাবে যি প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার সংকল্প তার বাবে তেখেতকো ধন্যবাদ আর কৃতজ্ঞতা জানাইছো আছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মন্তব্য আমি আপনার দেখাইছো বিভিন্ন প্রান্তর এই পরিবেশ বিজয় উৎসব কেনেদরে পালন করা হয়েছিল কালি বিয়লির ভাগর পরাই ভোট গণনা চলি থাকার সময়ের পরাই বিজয় উৎসব পালন করা হয়েছে বিভিন্ন প্রান্তর পরিবেশ আমি দেখাইছো দেশের সুকে কোণে বিজয় উৎসব পালন করেছে বিজেপির নেতা কর্মী সমর্থক সকলে গহপুরের পরিবেশও আমি দেখাইছো গহপুরতো এনেদরে রাজপথত বিশাল সমদল চাহ জনগোষ্ঠীয় গীত নৃত্য মাতেরে মুখর হল রাজপথ দেশের প্রথমগী আদিবাসী মহিলা যি রাষ্ট্রপতি পদত অধিষ্ঠিত হয়েছে আর ইয়ার পিছতে বিশেষ চাহ জনগোষ্ঠীয় লোকসলের মাজত ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হয়েছে কালি ভোট গণনা চলি থাকার সময়ের পরাই বিজয় উৎসব পালন করা হয়েছে দেশের বিভিন্ন প্রান্তত আমি গহপুরের পরিবেশও দেখাইছো গহপুরতো এনেদরে বিশাল শোভাযাত্রার আয়োজন করা হয় দ্রৌপদী মুর্মুর সমর্থনত মানে এজন অসমীয়া হিসাবে আর চাহ জনগোষ্ঠীয় ভাই বন্ধু সকলের এগারী প্রতিনিধি হিসাবে মানে আজ প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক ধন্যবাদ জানাইছো আর গহপুরবাসী রাইজর হয়ে চাহ জনগোষ্ঠীয় ভাই বন্ধু সকলের হয়ে আর আমার জনজাতীয় রাইজর হয়ে গহপুরবাসী রাইজর হয়ে মানে দ্রৌপদী মুর্মু ডাঙরিয়াক আমার গহপুর সমষ্টিরপা হিয়া ভরা অভিনন্দন জানাইছো আর শুভেচ্ছা জ্ঞাপন করছো সুস্বাস্থ্য জ্ঞাপন করছো যাতে তখন ভবিষ্যতে রাষ্ট্রপতির দায়িত্ব লওয়ার পিছত আমার অসমের চাহ জনগোষ্ঠীয় ভাই বন্ধু সকল যাতে আরো আগবাই নিবর কারণে বিশেষ পদক্ষেপ লয় দ্রৌপদী মুর্মুক অভিনন্দন জ্ঞাপন করেছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালেও আমি এই মুহূর্তে সর্বানন্দ সোনোয়ালের মন্তব্য আগবাম ভারতবর্ষের প্রতিগী গণতন্ত্রত বিশ্বাসী নাগরিকর বাবে অত্যন্ত গৌরবর দিন ভারতবর্ষের এগারী অতি দক্ষতা সম্পন্ন সৎ নিষ্ঠাবান মহিলা নেত্রী শ্রীমতী দ্রৌপদী মুর্মু ডাঙরিয়ানী রাষ্ট্রপতি হিসাবে নির্বাচিত হয়েছে এই ফলাফলে প্রতিজন ভারতীয় আজি আনন্দিত করেছে আর দ্রৌপদী মুর্মু ডাঙরিয়ানী এগারী অতি পিছপরা জনজাতীয় সম্প্রদায়ের সদস্য হিসাবে আজি রাষ্ট্রপতি পদত নির্বাচিত হওয়ার এই মুহূর্তটে ভারতবর্ষের সকল জনসাধারণকে আনন্দিত করার জনজাতি সম্প্রদায়ের প্রতিগী ব্যক্তিক অত্যন্ত উৎসাহিত করেছে উড়িষ্যার সাঁওতাল গাঁওয়ারপা রায়সিনা হিলল পঞ্চদশ রাষ্ট্রপতি রূপে নির্বাচিত হল দ্রৌপদী মুর্মু রাষ্ট্রপতি নির্বাচনত জয়লাভ করার পিছতে দ্রৌপদী মুর্মুর জন্মস্থান উড়িষ্যার রায়রাংপুর গাঁওত ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হল আমি সেই পরিবেশ আপনার দেখাইছো কালি দিনের পরা ঢোল বজায় আনন্দ উল্লাস করেছে প্রার্থনা জানাইছে ভগবানের ওসর সমান্তরালক মিঠাই প্রস্তুত করি মিঠাই বিতরণ করে আনন্দ উপভোগ করা পরিলক্ষিত হয়েছে এয়া বাসগৃহর পরিবেশ আমি দেখাইছো উড়িষ্যার জন্মভূমিত আনন্দর জোয়ার উঠিছে আনন্দর লহর উঠিছে সাঁওতাল গাঁওয়ারপা রায়সিনা হিলল যি এক দীঘলীয়া রাজনৈতিক পরিক্রমা নতুন একটা ইনিংস আরম্ভ করব রাজনীতির দ্রৌপদী মুর্মুর এটা দ্বিতীয় ইনিংস রাজনৈতিক পরিক্রমার আর রাষ্ট্রপতি হিসাবে নির্বাচিত হওয়ার পিছতে এনেদরে আনন্দমুখর একটা পরিবেশ পরিলক্ষিত হল রাষ্ট্রপতি নির্বাচনত জয়লাভ করার পিছতে দ্রৌপদী মুর্মুর জন্মস্থান উড়িষ্যার রায়রাংপুর গাঁওত এনেদরে ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হল
আমি দেখুৱাইছো আপোনালোকক কেনেদৰে ধূপ দীপ নৈবেদ্য আগবঢ়াই পূজা অৰ্চনা আগবঢ়াইছিল তেওঁৰ সমৰ্থকসকলে। বিশেষকৈ জন্মস্থানত যি এক উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা হৈছিল কালি পুৱাৰে পৰা মন্দিৰে মন্দিৰে গৈ পূজা অৰ্চনা আগবঢ়াইছিল তেওঁৰ সমৰ্থকসকলে। আৰু জয়লাভ কৰাৰ পাছতেই মিঠাই বিতৰণ কৰি বিশাল শোভাযাত্ৰাৰ আয়োজন কৰি জন্মগাঁৱত বিজয় উৎসৱ পালন কৰে বিজেপিৰ কৰ্মকৰ্তা তথা দ্ৰৌপদী মুৰ্মুৰ অনুৰাগীসকলে। আৰু এইগৰাকী দ্ৰৌপদী মুৰ্মু লৈ আজি এই মুহূৰ্তত চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। আৰু দ্ৰৌপদী মুৰ্মু এইবাবেই বিশেষভাৱে চৰ্চিত হৈছে যে তেওঁৰ ব্যক্তিগত জীৱন অত্যন্ত বিপৰ্যয়েৰে ভৰা, কাৰণ দুই পুত্ৰ স্বামীক তেওঁ অকালতে হেৰুৱাবলগীয়া হৈছে। আৰু এনেকুৱা ধৰণৰ পাৰিবাৰিক বিপৰ্যয়ৰ পাছতো মানৱ সেৱাত তেওঁ অবিচলিত ৰূপত কাম কৰি গৈছে, ধৈৰ্য সহকাৰে আগবাঢ়ি গৈছে নিজৰ এই কৰ্মক্ষেত্ৰখনত, আৰু সেইবাবেই তেওঁ বিশেষভাৱে চৰ্চিত হৈছে। কেতিয়াও অবিচলিত হোৱা নাছিল পাৰিবাৰিক বিপৰ্যয়ৰ পাছতো ধৈৰ্য সহকাৰে আগুৱাই গৈছিল আৰু অৱশেষত সাংবিধানিক পদ, দেশৰ সৰ্বোচ্চ সাংবিধানিক পদত অধিষ্ঠিত হ'ল দ্ৰৌপদী মুৰ্মু। আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত ৰাজ্যত বিশেষভাৱে চৰ্চিত হৈছে ক্ৰছ ভোটিঙৰ প্ৰসংগ। পুনৰবাৰ উন্মোচিত হৈছে ৰাষ্ট্ৰপতি নিৰ্বাচনত বিৰোধীৰ ক্ৰছ ভোটিং। হয়, ৰাষ্ট্ৰপতি নিৰ্বাচনত বিৰোধী বিধায়কৰ ক্ৰছ ভোটিঙৰ কথা স্বীকাৰ কৰিলে কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াই। এই সন্দৰ্ভত AUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই বিৰোধী বিধায়কৰে যোগাযোগ কৰাৰ অভিযোগ উত্থাপন কৰে বিৰোধী দলপতিগৰাকীয়ে। কৰিমুদ্দিন বৰভূঞাই এই বিষয়ে সকলো জানে বুলি মন্তব্য কৰে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই। ইতিমধ্যে আমি উল্লেখ কৰিছো যে অসমৰ প্ৰায় 22টা ক্ৰছ ভোটিং দ্ৰৌপদী মুৰ্মুৰ পক্ষত, বিৰোধীৰ 22টাকৈ ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে। আৰু এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াই। এক প্ৰকাৰ অকপটে স্বীকাৰ কৰিছে যে কংগ্ৰেছ বিধায়কে ভোটদান কৰিছে দ্ৰৌপদী মুৰ্মুৰ সপক্ষত। আৰু আনহাতে কৰিমুদ্দিন বৰভূঞাক সমালোচনা কৰিলে দেৱব্ৰত শইকীয়াই। এই বিষয়ত কংগ্ৰেছৰ কোন বিধায়কে ভোট দিছে দ্ৰৌপদী মুৰ্মুক, এই বিষয়ে সবিশেষ জানিব কৰিমুদ্দিন বৰভূঞাই, কাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত কৰিমুদ্দিন বৰভূঞাই কৈছিল যে কংগ্ৰেছৰ প্ৰায় 15-20গৰাকী বিধায়কে দ্ৰৌপদী মুৰ্মুক ভোট দিবলৈ উচপিচাই আছিল, ছটফটাই আছিল। আৰু সেই প্ৰসংগতে দেৱব্ৰত শইকীয়াই কৈছে যে কংগ্ৰেছৰ কোন বিধায়কে দ্ৰৌপদী মুৰ্মুক ভোট দিলে সেই বিষয়ে ভালদৰে জানিব কৰিমুদ্দিন বৰভূঞাই। আমি আগবঢ়াম দেৱব্ৰত শইকীয়াৰ মন্তব্য। আৰু আমি বিৰোধী পক্ষৰ যিসকল বিধায়ক, আমাৰ মাজৰ প্ৰায় কেতবোৰ বিধায়কে ভোট দিছে। যিটো কথা আপুনি কৈছে, সেইদিনাখন মোক সুধিছিলে কৰিমুদ্দিন বৰভূঞা 20জন ক্ৰছ ভোটিং হৈছে বুলি আপোনালোকক উল্লেখ কৰিছিল। মই ভাবোঁ তেখেতে বোধ কৰোঁ শাসক পক্ষৰ লগত যোগাযোগ কৰি এটা সংযোগ স্থাপন কৰি দিছিল, আৰু তেখেতক সুধিলে গম পাব UDF আৰু কংগ্ৰেছক কোনে কোনে ক্ৰছ ভোটিং কৰিছে। মই ভাবোঁ আটাইতকৈ বিশ্বস্ত সূত্ৰ কৰিমুদ্দিন বৰভূঞাই হ'ব, কাৰণ আমিতো নাজানো কোনে কৰিছে। মই সেই গতিকে নিশ্চিত এতিয়া এইটো দুখ লাগে, তথাপিতো ক'ব লাগিব হয় কংগ্ৰেছ আৰু UDFৰ কিছু সদস্যই নিশ্চিতভাৱে ক্ৰছ ভোট কৰিছে বুলি ভাবিবলৈ বাধ্য হৈছোঁ। আৰু এনেদৰে পুনৰবাৰ প্ৰাসংগিক হৈছে যে ৰাষ্ট্ৰপতি নিৰ্বাচনত গাদ্দাৰ কোনে বিশ্বাসঘাতকতা কৰিলে কংগ্ৰেছ নে AIUDFয়ে, তাকে লৈ এই মুহূৰ্তত গৰম হৈছে ৰাজ্যৰ ৰাজনীতি। ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ 21জন বিধায়কে NDAৰ প্ৰাৰ্থীক ভোট দিয়াৰ দাবী কৰিছে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই। একাংশ কংগ্ৰেছী বিধায়কে NDAৰ প্ৰাৰ্থীক ভোট দিবলৈ এতিয়া সৰব হৈ পৰিছে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা। উত্তৰ পূবৰ সমন্বয়ৰক্ষী হিচাপে AIUDFৰ জ্যেষ্ঠ বিধায়ক হিচাপে আমিনুল ইছলামে যশৱন্ত সিনহাৰ সৈতে দিল্লীত আলোচনা কৰিছিল আৰু সেই কথাত বেয়া পাইছিল APCCৰ কংগ্ৰেছ নেতৃত্বই। দাড়ি টুপি পিন্ধা সংখ্যালঘু নেতাই কিয় যশৱন্ত সিনহাৰ সৈতে কথা পাতিব বুলিও প্ৰশ্ন উত্থাপন কৰিছিল কংগ্ৰেছে। লগতে AIUDFৰ কোনো এজন বিধায়কে NDAৰ প্ৰাৰ্থীক ভোট দিয়া নাই বুলি দাবী কৰিছে কৰিমুদ্দিন বৰভূঞাই। AIUDFৰ 15জন বিধায়কৰ ভিতৰত 2জন বিধায়ক বাহিৰত আছিল আৰু বাকী থকা 13জন বিধায়কে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থীক ভোট দিয়াৰ কথা জনালে কৰিমুদ্দিন বৰভূঞাই।
মজবুত হৈছে বিৰোধী ফালৰ পৰা আসলে গোটেই বিষয়টো কেনেধৰণৰ আপুনি কেনেকৈ গম পাইছিল ইট ইজ ক্লিয়াৰ যে কংগ্ৰেছৰ মাজত এটা ডাঙৰ গ্ৰুপ দ্ৰৌপদী মুৰ্মুৰ ডাঙৰীয়ানীক ভোট দিবলৈ সাজু আছিলে আৰু মোৰ তাত ইনফৰ্মেশ্যন আছিলে ইলেকশ্যনৰ দিনা মই পুৰা ষ্টাডি কৰিছোঁ পীযুষ হাজৰিকাৰ লগত আই কণ্টেক্ট চকুৰে চকু মিলাই কথা বডি লেংগুৱেজ হাঁহি ফূৰ্তি আৰু জাষ্ট মই এইফালে ষ্টেটমেণ্ট দিছোঁ তেতিয়া আমাৰ কংগ্ৰেছৰ প্ৰায় 21 বিধায়ক মুখ্যমন্ত্ৰীৰ লগত ভোট দিয়াৰ পিছত মুখ্যমন্ত্ৰী চেম্বাৰত গৈছে কিবা স্কিম লৈ আলোচনা কৰি আছে হাঁহি ফূৰ্তি চাহ খাই আছে আৰু অলপ ছিক্ৰেট ইনফৰ্মেশ্যন মই তাত গৈ লৈছোঁ কোনে কোনে কি দিয়ে এছেম্বলিত বহুত এম এল এ এজন আনজনৰ লগত এটা ফ্ৰেণ্ডশ্বিপ থাকে তো সেইমতে মোৰ তাত যিখিনি তথ্য আছিলে মই কৈছিলোঁ 20+ আজি প্ৰমাণিত হ'ল 21 কংগ্ৰেছী বিধায়কে এন ডি এৰ প্ৰাৰ্থীক ভোট দিছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা এতিয়া মই আহ্বান কৰি আছোঁ ভূপেন বৰা ডাঙৰীয়াক যিহেতু দি দিছে এতিয়া আপুনি লিষ্টখন ৰাজহুৱা কৰক আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম গুড মৰ্ণিং 18ত সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা 22 বিধায়কে এন ডি এৰ সমৰ্থিত প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক ভোটদান কৰিছে হয় বিৰোধীৰ 22টাকৈ ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে আৰু তাকে লৈ এতিয়া বিশ্বাসঘাতকতাৰ ৰাজনীতি তুংগত উঠিছে আৰু অসমত এতিয়া যেন ক্ৰছ ভোটিঙৰ ভোট গাদ্দাৰ কোন তাৰ উত্তৰ বিচাৰি পানী ঘোলা কৰিছে এতিয়া বিৰোধীয়ে অসমৰ 126 বিধায়কৰ 124 ভোটদান কৰিছিল ৰাষ্ট্ৰপতি নিৰ্বাচনত বিধানসভাত এন ডি এৰ বিধায়কৰ সংখ্যা হৈছে 82 কিন্তু দ্ৰৌপদী মুৰ্মুৱে অসমৰ পৰা লাভ কৰিলে 104 বিধায়কৰ ভোট বিৰোধী শিবিৰৰ পৰা লাভ কৰিলে 22টা ভোট স্পষ্টকৈ কংগ্ৰেছ ইউ ডি এফৰ ভোটো লাভ কৰিলে নেকি দ্ৰৌপদী মুৰ্মুৱে ইউ ডি এফৰ কৰিমুদ্দিন বৰভূঞাৰ দাবী কংগ্ৰেছৰ 21টা ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে কৰিমুদ্দিনৰ দাবী যদি সত্য তেন্তে 22 ভোটটো কোনে দিলে বিজেপিক সময়ে সময়ে প্ৰশংসা কৰি অহা ইউ ডি এফ দলে এটাও ক্ৰছ ভোট কৰা নাইনে ইউ ডি এফৰ 13 বিধায়কে ভোটদান কৰিছিল তেনেস্থলত ক্ৰছ ভোটিং কৰা বাকী 9 বিধায়ক কংগ্ৰেছৰ নেকি কংগ্ৰেছ এ ইউ ডি এফে অস্বীকাৰ কৰিলেও এই প্ৰশ্নই এতিয়া অৱতাৰণা হৈছে যে গাদ্দাৰ কোন আৰু কিয় কৰিলে এই গাদ্দাৰী এই বিশ্বাসঘাতকতা আৰু ইয়াকে লৈ এতিয়া বৰ্তমান অসমৰ ৰাজনীতিত বিশ্বাসঘাতকতাৰ ৰাজনীতি বা ক্ৰছ ভোটিঙৰ ভোটৰ ৰাজনীতি অব্যাহত আছে গাদ্দাৰ কোন তাৰ উত্তৰ বিচাৰি বৰ্তমান পানী ঘোলা কৰিছে বিৰোধীয়ে কংগ্ৰেছ আৰু এ আই ডি এফ নেতৃত্বৰ মাজত পুনৰ বোকা ছুটিওৱাৰ খেল পুনৰ অভিযোগ প্ৰতি অভিযোগ এই মুহূৰ্তত তুংগত উঠিছে বাক যুদ্ধ তুংগত উঠিছে ইতিমধ্যেই এক প্ৰকাৰ অকপতে স্বীকাৰ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই যে কংগ্ৰেছৰ পৰাও 2 বিধায়কে ভোট দিছে দ্ৰৌপদী মুৰ্মুক আনহাতে কৰিমুদ্দিন বৰভূঞাই কংগ্ৰেছৰ কোন কোন বিধায়কে ভোট দিছে সেই বিষয়ে ভালদৰে জানে বুলি কটাক্ষ কৰিছে দেৱব্ৰত শইকীয়াই আনহাতে কৰিমুদ্দিন বৰভূঞাই দাবী কৰিছে যে কংগ্ৰেছৰ 21 বিধায়কে ভোট দিছে দ্ৰৌপদী মুৰ্মুক আৰু ইয়াকে লৈ এতিয়া প্ৰশ্ন অৱতাৰণা হৈছে যে কোনে কাক গাদ্দাৰী কৰিলে গাদ্দাৰ কোন এই প্ৰশ্ন এতিয়া চৰ্চাৰ তুংগত অসমৰ ৰাজনীতিত আমি এই খবৰ আপোনালোকক জনাই যাম আহিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰলৈ অৱশেষত জামিন লাভ কৰিলে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত কাৰাবন্দী বৰহাস্তি বুঢ়াগোহাঁই গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিলে জামিন আজি মুকলি আকাশৰ তললৈ আহিব পাৰে বৰহাস্তি উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ গোলাঘাট আদালতৰ লগতে কাৰাগাৰ কৰ্তৃপক্ষৰ হাতত পৰাৰ পাছত আজি আবেলিলৈ বৰহাস্তি মুকলি আকাশৰ তললৈ ওলাই আহিব বুলি আশা প্ৰকাশ কৰিছে গোলাঘাটৰ অধিবক্তাই কাৰাগাৰৰ পৰা স্নাতক দ্বিতীয় ষাণমাসিকৰ 2 পৰীক্ষাত অৱতীৰ্ণ হোৱা বৰহাস্তিয়ে পৰৱৰ্তী পৰীক্ষাকেইটা ডি চি বি কলেজৰ পৰা দিব পাৰিব বুলিও আশা কৰিছে অধিবক্তাই দুমাহ ধৰি আইনী যুঁজত নিয়োজিত অধিবক্তা আৰু পৰিয়ালৰ লগতে একাংশ ৰাজ্যবাসীয়ে উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিছে বৰহাস্তি শদিয়াখোৱা বুঢ়াগোহাঁইৰ আমি কালি জনাইছিলোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিনৰ আবেদনৰ শুনানি গ্ৰহণ কৰাৰ অন্তত জামিন মঞ্জুৰ কৰা হয় বৰহাস্তি শদিয়াখোৱা বুঢ়াগোহাঁইৰ আৰু ইয়াৰ লগে লগে মুকলি আকাশৰ তললৈ ওলাই অহাৰ পথ প্ৰশস্ত হয় বৰহাস্তিৰ সেই মৰ্মে আজি বিয়লিৰ ভাগত ওলাই অহাৰ সম্ভাৱনা আছে বৰহাস্তি জামিন লাভ কৰাৰ পিছতেই পৰিয়ালৰ মাজত আনন্দৰ জোৱাৰ উঠিছে ধন্যবাদ জনাইছে আদালতক ন্যায়ালয়ৰ কৃতজ্ঞতা জ্ঞাপন কৰিছে পৰিয়ালৰ লোকে আনহাতে
পিতৃ মাতৃয়ে দায়িত্ব গ্রহণ করেছে বরখাস্তি বরখাস্তিয়ে পুনের এনেকা ধরনের বিদ্রোহী কাম কাজত লিপ্ত হব নোৱাৰে এই প্রতিশ্রুতির ইতিমধ্যে পিতৃ মাতৃয়ে প্রদান করেছে কারণ বরখাস্তি সদিয়া খা বুড়াগোহাই ফেসবুকত কবিতা লিখেছিল আর এই কবিতাত দুটামান আপত্তিজনক শব্দ আছিল আর তারই অপরাধত তারই অভিযোগত গ্রেপ্তার করা হয়েছিল বরখাস্তিক 18 মে'ত গ্রেপ্তার করে কারাগারলে নিক্ষেপ করা হয়েছিল গোলাঘাট জেলা কারাগারত কারাবন্দী হয়ে থাকিয়ে দুটাক পরীক্ষাত অবতীর্ণ হল আদালতে হস্তক্ষেপ করেছিল পরীক্ষার ক্ষেত্রে আর পরীক্ষাত অবতীর্ণ হল কিন্তু তারপরে জামিনের শুনানি আছিল কালির অর্থাৎ 21 জুলাইত গুয়াহাটি উচ্চ ন্যায়ালয়ত জামিনের শুনানি গ্রহণ করা হয় এই শুনানির অন্তত জামিন লাভ করে আর আজি বিয়লির ভাগত মুকলি আকাশের তললৈ উলাই আহিব পারে বরখাস্তি। এই মুহূর্তে গোলাঘাটের জেলা কারাগার চৌহদত উপস্থিত আছে আমার সাংবাদিক ইউনিস আলী। আমি সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত। ইউনিস, ভাল খবর যে বহু জল্পনা কল্পনা প্রতিবাদ প্রতিক্রিয়ার অন্তত আজি যেন মুকলি আকাশের তললৈ উলাই আহিব বরখাস্তি। হয় জয়ন্ত কব লাগবে গোলাঘাট যে জেলা কারাগর, জেলা কারাগর ইতিমধ্যে বরখাস্তি বুড়াগোহাঁই যে বন্দী হয়ে আছে কিছু সময় আজি দিন হয়তো মুকলি আকাশের তললে আহিব গোলাঘাট জেলা কারাগরপা। মূর লগত উপস্থিত আছে গোলাঘাট জেলা কৃষক মুক্তি সংগ্রাম সমিতির বিদ্যুৎ শইকীয়া, আমার যেহেতু বিদ্যুৎ শইকীয়াপা ধরে বিভিন্ন উকিল যি আছিল বরখাস্তির জামিনের কারণে বহুত লাগি আসলে বিদ্যুৎ শইকীয়া আছে বিদ্যুৎ শইকীয়া পুনঃপুনি আজি যেহেতু বরখাস্তি হয়তো কিছু সময় পাছতে মুকলি আকাশের তললে আহিব যেহেতু আপনার দেখা পাওয়া গেছিল বহুতো বহুত চেষ্টা করে আসলে কি কব সব। আমি পোনপ্রথমতে যখন রাইজে নিরবিচ্ছিন্নভাবে বিভিন্ন মাধ্যম সামাজিক মাধ্যম বা সংবাদ মাধ্যমত বরখাস্তি মুক্তির কারণে ধারাবাহিকভাবে দাবি জানাই আসে পোনপ্রথমে সকলকে আমি অভিনন্দন জানাইছো। আর দ্বিতীয়তে অধিবক্তা সকলক আমি অভিনন্দন জানাইছো, ঋতুপল্লব শইকীয়া, পার্থজ্যোতি বরা আর অতুল দিহিঙিয়া ডাঙরিয়া, আর লগতে অসমৰ প্রতিটো সংবাদ মাধ্যমে যি ধরনের সরব ভূমিকা পালন করলে সকলকে ধন্যবাদ জানাইছো। আর বিশেষভাবে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ের গুৱাহাটী গোলাঘাটের সত্র ন্যায়াধীশের আদালত এই দুইখন আদালতক আমি ধন্যবাদ জানাইছো। আমার এটাই কথা যে যোৱাকালির দিন গণতন্ত্রের বাবে একটা ঐতিহাসিক দিন, আর যোৱাকালির দিন গণতন্ত্র প্রেমীর কারণে একটা বিজয়ের দিন, কারণ আমি দেখিছিল যে আসলতে বরখাস্তি বুড়াগোহাই কেবল দুটা কবিতার হারি লিখার কারণে প্রতিশোধপরায়ণভাবে দুটাক মাহ অর্থাৎ 18 মে'ৰ আজির দিনটলৈকে 65টা দিন অন্ধ কুঠরীত তেখেতক বন্দী করে রাখিলে অতি ষড়যন্ত্রমূলকভাবে। আর তার পরবর্তী পর্যায়ত সমগ্র অসমবাসী রাইজর দাবি, সংবাদ মাধ্যমের সরব ভূমিকা, আর বাধ্য হয়ে আসলতে সরকারেও কিছু নরম স্থিতি লবর কারণে বাধ্য হল, আর যার ফলত মহামান্য উচ্চ ন্যায়ালয়ে যোৱাকালি জামিন মঞ্জুর করেছে। আমি কব বিচাৰিছো যে আমি কেইবাটাও কথা বরখাস্তির এই ঘটনাটোর দেখিলো যে কেনেকৈ ন্যায়পালিকাক বুড়া আঙুলি দেখায় সরকারে, কেনেকৈ ন্যায় ব্যবস্থাটুক উপলুঙা করে প্রশাসনে, এই গোটেই কথাটো আমি দেখিলো। কারণ বরখাস্তি বরগোহাই পরীক্ষা দিবলে পাইছিল কেবল আদালতের হস্তক্ষেপত, কিন্তু তার পাছতো এই 19 বছরীয় মেধাবী ছাত্রীগী পরীক্ষাটা যাতে কোনো কারণতে দিব নয় তার কারণে আমি দেখিছিল যে সরকারে কেনে বিধি পথালি দিছিল, প্রশাসনে কেনেকা ধরনের ষড়যন্ত্র রচনা করেছিল কেবল প্রতিশোধপরায়ণভাবে। গতি এই সকল ষড়যন্ত্র উফরাই গোলাঘাটের সত্র ন্যায়াধীশের আদালতে বরখাস্তিক পরীক্ষাত বহিবর কারণে বারম্বার অর্ডার দিছিল, বারম্বার সরকার প্রশাসনে বাধা প্রদান করেছিল, কিন্তু তার পাছতো বরখাস্তিয়ে জেলের ভিতরতে দুটাক পরীক্ষা ইতিমধ্যে দিবর কারণে সক্ষম হল। আর তার পরবর্তী পর্যায়ত যোৱাকালি আমি আশা করা ধরনে আদালতে যোৱাকালি জামিন মঞ্জুর করেছে, এতিয়া মাত্র কিছু কারিকরী দিক বাকি। আপনার সকলে জানে যে যেহেতু গোচরটা চলিছিল গোলাঘাটের সত্র ন্যায়াধীশের আদালতত, তার পরবর্তী পর্যায়ত এই গোচরটা লৈ যোৱা হয়েছিল গুৱাহাটী উচ্চ ন্যায়ালয়লৈ, আর উচ্চ ন্যায়ালয়ত জামিন মঞ্জুর যোৱাকালি হয়েছে। আর এতিয়া সেই জামিনের অর্ডারটা পোনে পোনে তেখেতৰ ভাতৃ অরিন্দম সদিয়াখোৱা বুড়াগোহাঁই নিজ হাতেৰে গোলাঘাটলৈকে লৈ আনিব, আর গোলাঘাটলৈ আনার পিছত গোলাঘাট সেশন কোর্টত আপনালোকে জানে যে তেখেতৰ পিতৃয়ে জামিন লব লাগিব, আর জামিন লওয়ার পাছত সেই জামিন অর্ডারটা যেতিয়া গোলাঘাট কারাগারলৈ আহিব তার পাছতে বরখাস্তি পোনে পোনে মুকলি আকাশের তললে আহিব পারিব। আজি দিনটো তেওঁ মুকলি আকাশের তললে আহিব আমি আশাবাদী। আমি গম পাইছো এতিয়ালৈকে গুৱাহাটী উচ্চ ন্যায়ালয়ে বেল অর্ডারটো সহি করা নাই ন্যায়াধীশে, গতিকে আমি আশা করছো তেওঁ বিষয়টোৰ গুরুত্ব বুঝি অতি সোনকালে মহামান্য আদালতে মহামান্য ন্যায়াধীশগৰাকীয়ে সহি করে দিব, আর সহি করার লগেলগে তেখেতৰ ভাতৃয়ে অর্ডারটা গোলাঘাটৰ সেশন আদালত লৈ আনিব, আর তাত তেখেতৰ পিতৃ ইতিমধ্যে হাজু হয়ে আছে, পিতৃয়ে জামিন লব বরখাস্তির হয়ে,
আৰু জামিন লোৱাৰ লগে লগে গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতে যেতিয়া অৰ্ডাৰটো জেললৈকে পঠাই দিব লগে লগে বৰখাস্তি ওলাই আহিব পাৰিম। আমি খুব আশাবাদী আজি পাছবেলালৈ বৰখাস্তি মুকলি আকাশৰ তললৈ ওলাই আহিব পাৰিব। এটা কথা ক'ব লাগিব যে বৰখাস্তিয়ে দুটা পৰীক্ষা জেলতে জেলৰ কাৰাগাৰতে দিছিলে, বাকী পৰীক্ষাকেইটা যিকেইটা তেওঁ ডি চি বি কলেজত দিব পাৰিব বা তেওঁ এটা আশা আছিলে, মই বাকী যি পৰীক্ষা আছিলে পৰীক্ষাকেইটা তেওঁ ডি চি বি কলেজত দিয়াৰ এটা মন মেলিছিলে, কিন্তু তাৰপিছতেও দুটা পৰীক্ষা তেওঁ কাৰাগাৰত দিবলগীয়া হ'ল। চাওক, কাৰাগাৰত দিবলগীয়া হোৱাটো দুৰ্ভাগ্যজনক। আদালতে বাৰে বাৰে কৈছিল যে প্ৰপাৰ ভেনিউত পৰীক্ষা পাতিবৰ কাৰণে প্ৰিন্সিপালক ইতিমধ্যে নিৰ্দেশ দিছিলে, কিন্তু প্ৰিন্সিপালগৰাকীয়ে কাৰ হেঁচাত, অদৃশ্য শক্তিৰ হেঁচাত নাচুৰ বান্দা হৈ তেওঁ জেলতে পৰীক্ষা পাতিব লাগে বুলি চৰকাৰ প্ৰশাসনৰ নিচিনাকৈ তেওঁ এটা ভূমিকা লৈছিল, যাৰ কাৰণে আপোনালোকে জানে ইতিমধ্যে আদালত অৱমাননা কৰাৰ কাৰণে ডি চি বি কলেজৰ প্ৰিন্সিপালগৰাকীক চৌকজ দিছে। অহা 25 তাৰিখে তেখেতে চৌকজৰ ৰিপ্লাই দিব লাগিব। গতিকে এই গোটেই কথাটো চৰকাৰ, কলেজ কৰ্তৃপক্ষ আৰু প্ৰশাসনে অতি ষড়যন্ত্ৰমূলকভাৱে আচলতে তেখেতক নিজৰ মহাবিদ্যালয়ত পৰীক্ষা দিয়াৰ পৰা বঞ্চিত কৰিছিল, কিন্তু এতিয়া আমাৰ খুব ভাল লাগিছে তেখেত যিহেতু মুকলি আকাশৰ তললৈ আহিব, গতিকে এতিয়া সুশৰীৰে তেওঁ গৈ নিজে পঢ়া মহাবিদ্যালয়ত গৈ নিজৰ সহপাঠীসকলৰ লগত তেখেতে পৰীক্ষাত বহিব পাৰিব। আপুনি কি ক'ব, বৰখাস্তি বুঢ়াগোহাঁই আজি দিনত মুকলি আকাশতলৈ অহাৰ সম্ভাৱনা আছে, কি ক'ব আপুনি? নাই চাওক, প্ৰথম কথা হৈছে ভাৰতীয় গণতান্ত্ৰিক যি ব্যৱস্থা, সেই ব্যৱস্থাটো এটা বৃহৎ জয় বুলি ক'ব লাগিব। আমি দেখিছোঁ যে 65টা দিন অতি ঘাট প্ৰতিঘাটৰ মাজেদি বৰখাস্তি বুঢ়াগোহাঁই পাৰ কৰিবলগীয়া হ'ল। সেই তেওঁ দুটা মাত্ৰ কবিতাৰ হাৰিৰ বাবেই গ্ৰেপ্তাৰ কৰি ৰখা হ'ল, বিভিন্ন ধৰণৰ আলফাৰ লগত তেওঁ সম্পৰ্ক ৰক্ষা কৰা বুলি তেওঁক মানে আবহাৱা ভাৰি তেওঁ কাৰাগত ৰখা হ'ল। গতিকে আমি দেখিছোঁ যে এই চৰকাৰখনে গণতান্ত্ৰিক ব্যৱস্থাটোক যিধৰণে ভৰিৰে মোহাৰি পেলোৱাৰ এক চেষ্টা কৰিছিল, সেই গোটেই ষড়যন্ত্ৰটো ওপৰাই বৰখাস্তি বুঢ়াগোহাঁই আজি মুকলি আকাশৰ তললৈ অহা সম্ভাৱনা, পূৰ্ণ সম্ভাৱনা আছে। গতিকে আমি দেখিছোঁ যে বৰখাস্তি বুঢ়াগোহাঁই যিসকল অনুৰাগী আছিলে, যিসমূহ ব্যক্তিয়ে তেওঁ গোটেই আইনী প্ৰক্ৰিয়াৰ লগত লাগি আছিলে, যি সংবাদ মাধ্যমৰ পৰা আদি কৰি যিসকল ব্যক্তিয়ে বৰখাস্তি বুঢ়াগোহাঁই জামিনৰ কাৰণে তেওঁ মুকলি আকাশৰ তললৈ আহিবৰ কাৰণে যিসকল ব্যক্তিয়ে অপুৰুষাৰ্থ চেষ্টা কৰিছিল, আমি সকলো ব্যক্তিকে প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু বৰখাস্তি বুঢ়াগোহাঁই ভাল পোৱা, তেখেতৰ জাতীয়তাবাদক সন্মান কৰা, তেখেতৰ বিপ্লৱী সত্তাটো সন্মান কৰা বহু ব্যক্তি ইতিমধ্যে ইয়াতে তেওঁলোকে আহি পাইছেহি, তেওঁক ৱেলকাম। আমাৰ মতে এটাই আশা যে বৰখাস্তি বুঢ়াগোহাঁই কোন মুহূৰ্তত মুকলি আকাশৰ তললৈ ওলাই আহে, তাৰ বাবে আমি অতি শীঘ্ৰে যাতে মুকলি আকাশৰ তললৈ ওলাই আহে বৰখাস্তি, তাৰেই কামনা কৰা হৈছে। বৰখাস্তিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰা হৈছে। এইখিনি মুহূৰ্তত ৰাজ্যৰ সচেতন ব্যক্তিসকলৰ প্ৰবল প্ৰতিক্ৰিয়াৰ পিছত চৰকাৰে কিছু নমনীয় স্থিতি গ্ৰহণ কৰিলে আৰু অৱশেষত জামিন লাভ কৰিলে বৰখাস্তি শদিয়া খোৱা বুঢ়াগোহাঁই। এতিয়া ডি চি বি কলেজৰ পৰাই পৰৱৰ্তী পৰীক্ষাসমূহত অৱতীৰ্ণ হ'ব পাৰিব বৰখাস্তিয়ে। ধন্যবাদ ইউনিছ, এই মুহূৰ্তত বিদায় জনাম আপোনাক। গুড মৰ্ণিং 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। আটাইতকৈ সবল আৰু সতেজ